ছাত্ৰ ছাত্ৰীসকল পোনপ্ৰথমে মোৰ ইউটিউব চেনেলটোলৈ তোমালোকক স্বাগতম জনাইছোঁ আজিৰ ভিডিঅ'ত আমি আলোচনা কৰিম অষ্টম শ্ৰেণীৰ গণিতৰ অধ্যায় তিনি অৰ্থাৎ চতুৰ্ভুজ নামৰ অধ্যায়টিত থকা অনুশীলনী থ্ৰী পইণ্ট ওৱান অনুশীলনী থ্ৰী পইণ্ট ওৱানৰ কুৱেশ্যন নম্বৰ থ্ৰী আমি ইয়াৰে আগৰ ভিডিঅ'ত কুৱেশ্যন নম্বৰ ওৱান আৰু কুৱেশ্যন নম্বৰ টু আলোচনা কৰিলোঁ যিসকল ছাত্ৰ ছাত্ৰীয়ে আগৰ ভিডিঅ' আগৰ ভিডিঅ'টো চোৱা নাই তোমালোকে আজিৰ ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত থকা লিংক নতুবা প্লেলিষ্টৰ জৰিয়তে আগৰ ভিডিঅ'টো চাই ল'বা তেতিয়া আজিৰ ভিডিঅ'টো বুজি পোৱাত সহজ হ'ব তাৰোপৰি এইটো অধ্যায়ৰ বাবে যিকেইটা ভিডিঅ' আগবঢ়োৱা হ'ব প্ৰতিটো ভিডিঅ'ৰ লিংক তোমালোকে প্ৰতিটো ভিডিঅ'ৰ ডেছক্ৰিপশ্যন বক্সত পাবা আৰু তাত থকা লিংকৰ জৰিয়তে তোমালোকে আটাইবোৰ ভিডিঅ' চাব পাৰিবা এতিয়া ব'লক কুৱেশ্যন নম্বৰ থ্ৰী আমি চাওঁ নিম্নলিখিত সুষম বহুভোজবোৰ আঁকা প্ৰত্যেকটোৰ কোণৰ সমষ্টি উলিওৱা আৰু বৌভোজবোৰ প্ৰতিটো কোণৰ পৰিমাণ কিমান হ'ব উলিওৱা ইয়াত আছে সুষম সৰভোজ সুষম নৱভোজ আৰু বাৰ সংখ্যক বাওঁ থকা সুষম বহুভোজ গতিকে বলাচোন আমি এইবোৰ আঁকি লওঁ তাৰপিছত আমি প্ৰত্যেকটো কোণৰ সমষ্টি উলিয়াব লাগিব আৰু প্ৰতিটো কোণৰ মান উলিয়াব লাগিব গতিকে বলাচোন আমি এইকেইটা পাতি লওঁ ইয়াত প্ৰথমটো আছিলে সুষম সৰভোজ এইটো এটা সুষম সৰহভোজৰ চিত্ৰ তোমালোকে চিত্ৰটো এইদৰে আঁকিবা যে যাতে প্ৰতিডাল বাহু সমান হয় সুষম সৰ সুষম মানে প্ৰতিডাল বাহু সমান হ'ব লাগিব সমান হ'ব লাগিব ঠিক আছে আৰু সৰহভোজ সৰভোজ মানে ছয়ডাল বাহু থাকিব লাগিব এই চিত্ৰটোত চোৱা বাহু আছে ছয়ডাল এক দুই তিনি চাৰি পাঁচ ছয় আৰু ছয়দাল বাহুৱে সমান গতিকে ই এটা সুষম সৰভোজ এতিয়া আমি শীৰ্ষ বন্ধুবিলাকৰ নাম দিছো এ বি চি ডি ই এফ গতিকে এ বি চি ডি ই এফ এটা সুষম সৰভোজ এতিয়া প্ৰশ্নত যিহেতু কৈছে যে কোণৰ সমষ্টি উলিওৱা এতিয়া আমি কোণৰ সমষ্টিটো উলিয়াই ল'ম এই সুষম সৰভোজটো ইয়াত আছে কোণৰ সমষ্টি অৰ্থাৎ আমি অন্তঃ কোণৰ সমষ্টি বুজিম আমি অন্তঃকোণৰ সমষ্টি উলিয়াম গতিকে অন্তকোণৰ সমষ্টি অৰ্থাৎ এইটো কোণ এইটো কোণ এইটো কোণ এই টু এই টু এই টু আৰু এই টু এই আটাইবোৰ কোণৰ আটাইবোৰ অন্তকোণৰ সমষ্টি কিমান হ'ব ইয়াত এটা সূত্ৰ আছে কোণৰ সমষ্টি সমান তোমালোকে এইটো সূত্ৰত কৰিব পাৰিবা টু আইচ এন মাইনাছ ফ'ৰ হ'ল ইন টু নাইণ্টি ডিগ্ৰী এইটোত কৰিব পাৰিবা য'ত ইয়ানটো হ'ল কি বাহুৰ সংখ্যা এন সমান বাহুৰ সংখ্যা এতিয়া চাবা এইটো টু টু ইন টু এন এন আছে বাহুৰ সংখ্যা গতিকে বাহু কেইডাল আছিলে ছয়ডাল আছিলে যিহেতু এইটো এটা সৰভোজ সৰভোজত ছয়ডাল বাহু থাকে গতিকে এনৰ ঠাইতে আমি ছিক্স বহাম মাইনাছ ফ'ৰ তাৰপিছত এইটোৰ লগত নব্বৈ ডিগ্ৰী পূৰাণ হৈ আছে দুইশ গুণ বাৰ বিয়োগ চাৰি পুৰণ নব্বৈ তাৰপাছত বাৰৰ পৰা চাৰি গ'লে আঠ আঠ পুৰণব্বৈ ডিগ্ৰী হ'ব এতিয়া সমান আঠ গুণ কিমান বাসত্তৰ আৰু এটা শূন্য আছে গতিকে সাতশ বিছ ডিগ্ৰী পালোঁ আমি গতিকে আমি প্ৰতিটো কোনো যোগফল বা আমি কোনৰ সমষ্টি কি পালোঁ সাতশ বিছ ডিগ্ৰী এতিয়া এটা কোণৰ মান কিমান হ'ব আমি সমষ্টিহে পালোঁ প্ৰশ্নটোত সুধিছে আকৌ যে প্ৰতিটো কোণৰ পৰিমাণ কিমান অৰ্থাৎ এটা কোণৰ পৰিমাণ কিমান আমি ইয়াত লিখিলোঁ এতেকে প্ৰতিটো কোণৰ পৰিমাণ যিহেতু এইটো সুষম সৰু বুজাইনে গতিকে আমি সমষ্টি আটাইকেইটা কোণৰ সমষ্টি যিহেতু আমি পালোঁ গতিকে আমি এটা কোণৰ মানৰ আমি পাম প্ৰতিটো কোণৰ মান কিমান হ'ব সমান এই সাতশ বিছক অৰ্থাৎ এই সমষ্টিক আমি বাহুৰ সংখ্যাৰে হৰণ কৰি দিম সাতশ বিছ সাতশ বিছ ডিগ্ৰী আমি ছয়ৰে হৰণ কৰিম ছয়ডাল বাহু আছিল নে বাহুৰ সংখ্যাৰে হৰণ কৰিলে হৈ যাব ছয়ডাল বাহু আছিল আৰু ছয়টা কোন আছিল এক দুই তিনি চাৰি পাঁচ ছয় গতিকে এটা কোণৰ যোগফল যদি সাতশ বিছ হয় এটা কোণৰ মান কিমান হ'ব তেতিয়াহ'লে ছয়ৰে হৰণ কৰিব লাগিব সেইকাৰণে আমি ছয়ৰে হৰণ কৰিছোঁ গতিকে ছয় ছয়ৰে হৰণ কৰিলে আমি কি পাম ছয়েৰে হাতত কাটিলে এক বাৰ ছয় গুণ ছয় এক বাকী থাকিল বাৰ হৰ গতিকে ছয় দুই গুণ বাৰ আৰু ছয় শূন্য গুণ শূন্য অৰ্থাৎ কি পাম আমি এশ বিছ ডিগ্ৰী পাম সমান এশ বিছ ডিগ্ৰী গতিকে এটা আন্সাৰ পালোঁ সাতশ বিছ ডিগ্ৰী কোণৰ সমষ্টি আৰু প্ৰতিটো কোণৰ মান পালোঁ এশ বিছ ডিগ্ৰী এইটো আঞ্চাৰ এতিয়া ব'লা দুই নম্বৰটো চাওঁ দুই নম্বৰটো আছিলে সুষম নৱভোজ অৰ্থাৎ নডাল বাঢ়ু থাকিব লাগিব ইয়াত বাহু আছে নডাল এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন আমি চিত্ৰটো এইদৰে আঁকিলোঁ এতিয়া আমি এই বহুভোজটোৰ নাম দিলোঁ এ বি চি ডি ই এফ জি এইচআই এটা সুষম নৱভোজ ঠিক আছে এতিয়া ইয়াৰ কোনৰ সমষ্টি কিমান হ'ব টুৱাইচ এন মাইনাছ ফ'ৰ হোল ইন টু নাইণ্টি ডিগ্ৰী য'ত এনে কি বুজায় এই এনটোৱে বাহুৰ সংখ্যা বুজায় বাহুর সংখ্যা চাবা সাবা কি হব টু ইন্টু এন এন মানে আমি কি বহাম ইয়াত বাহুর সংখ্যা কিমান আছে নডাল আছে যেহেতু নবভোজ গতি নান হব মাইনাস ফোর এতিয়া দুই ন গুণ ওঠার বিয়োগ চারি পূৰণ অঁ ছৰি ওঠৰৰ পৰা চাৰি গ'লে চৈধ্য চৈধ্য পূৰণ নব্বৈ সমান কিমান হ'ব চৈধ্যৰ লগত নব্বৈ পূৰণ কৰা চৈধ্য ন গুণ কিমান এশ ছাব্বিছ আৰু এটা শূন্য আছে গতিকে কিমান হ'ল বাৰশ ষাঠি ডিগ্ৰী এতিয়া আমি কি পালোঁ যে কোণৰ সমষ্টি পালোঁ বাৰশ ষাঠি ডিগ্ৰী এতিয়া প্ৰতিটো সোণৰ মান কিমান হ'ব প্রতিটি কোণৰ মান মান আমি এই যে আমি কোণৰ সমষ্টি পালো ইয়াক বাহুর সংখ্যার হর হরণ দিলে আমি এটা কোণৰ মান পাই যাম বারো ষাটি ডিগ্রী তুমি বাহুর সংখ্যার হরণ করা বাহু কি আসিল নডাল আসিল হয় না অর্থাৎ আমি নরে হরণ কৰিম গতকাল এইখানে হরণ করে চা ন বার কাটিলে একবার যাব ন এক ন তিনি বাকী থাকিল ইয়াত ছয়ত্ৰিছ হ'ল ন চাৰি গুণ ছয়ত্ৰিশ আৰু এটা শূন্য আছে ন শূন্য গুণ শূন্য গতিকে এশ চল্লিছ ডিগ্ৰী পালোঁ আমি এশ চল্লিছ ডিগ্ৰীটো কোণৰ মান কিমান হ'ব এশ চল্লিছ ডিগ্ৰী এইটো আনচাৰ আৰু কোণৰ সমষ্টি কিমান হ'ব বাৰশ ষাঠি ডিগ্ৰী এইটো আনচাৰ আনচাৰ আমি দুটা পাম এতিয়া বলাত তিনি নম্বৰটো চাওঁ বাৰ সংখ্যক বাঢ়ু থকা সুষম বহু ভোজ এইদৰে আমি আঁকিলো ইয়াত এই বহু বোজুত বাৰডাল বাহু আছে আৰু প্ৰতিডাল বাহুৱে সমান ঠিক আছে এ বি বাহুৰ পৰা আৰম্ভ কৰা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ যি কি নহওক গতিকে আমি কি লিখিছোঁ আমি নাম দিলোঁ এ বি চি ডি ই এফ জি এইচ আই জে কে এল এটা বাৰ সংখ্যক বাহু থকা সুষম বহুভোজ এই বহু বস্তুৰখনৰ সমষ্টি কিমান হ'ব এইটো সূত্ৰত বহাই দিয়া টুৱাইচ এন মাইনাছ ফ'ৰ হল ইন টু নাইণ্টি ডিগ্ৰী য'ত এনে কি বুজায় বাহুৰ সংখ্যা বুজাই সমান টু ইন টু ইয়ান মানে আমি কি বহাম যিহেতু এইটো বাৰৰ সংখ্যাও বাহু থকা গতিকে বাহু আছে বাৰ তাল গতিকে আমি বাৰ এনৰ ঠাইত বাৰ বহাম বিয়োগ চাৰি পুৰণ নব্বৈ ডিগ্ৰী গতিকে এইটো কি হ'ব দুই বাৰ গুণ চৌব্বিছ বিয়োগ চাৰি পুৰণ নব্বৈ ডিগ্ৰী এতিয়া চৌব্বিছৰ পৰা চাৰি গ'লে কিমান বিছ বিছ পুৰণ নব্বৈ ডিগ্ৰী গতিকে এইটো কিমান হ'ব দুই ন গুণ ওঠৰ আৰু দুটা সৈন্য আছে এইটো আৰু এইটো গতিকে দুটা সৈন্য দিয়া গতিকে ওঠৰশ ডিগ্ৰী হ'ব কোণৰ সমষ্টি চব মেলি ঠিক আছে এতিয়া এটা কোণৰ মান কিমান হ'ব এতিয়া প্ৰতিটো কোণৰ মান প্ৰতিটো কোণৰ মান কিমান হ'ব এই ওঠৰশ ডিগ্ৰীক কিহেৰে হৰণ কৰিবা তুমি বাহুৰ সংখ্যাৰে হৰণ কৰা বাহু আছিল কিমানডাল বাৰডাল গতিকে বাৰৰে হৰণ কৰা গতিকে প্ৰতিটো কোণৰ মান আমি পাম এইখিনি তুমি কটাকটি কৰা যে প্ৰথমতে দুইৰে খাটা ছয় বাৰ একো দুইৰে খাটা ন বাৰ দুই ন গুণ ওঠৰ দুই শূন্য গুণ শূন্য দুই শূন্য গুণ শূন্য দুইৰে হৈ গ'ল এতিয়া আকৌ দুইৰে খাটা তিনিবাৰ দুই তিনি গুণ ছয় আকৌ দুইৰে খাটা এক চাৰিবাৰ দুই চাৰি গুণ আঠ এক বাকী থাকিল ইয়াত দহ হ'ল দুই পাঁচ গুণ দহ ইয়াত শূন্য দুই শূন্য গুণ শূন্য হ'ল এতিয়া আকৌ তিনিৰে কাটা এইটো তিনিৰে চাৰি কাটিলে এক বাৰ যাব তিনি গুণ তিনি এক বাকী থাকিল ইয়াত পোন্ধৰ হ'ল তিনি পাঁচ গুণ পোন্ধৰ তিনি শূন্য গুণ শূন্য অৰ্থাৎ এশ পঞ্চাছ ডিগ্ৰী পালোঁ ইকুৱেলটো আমি কি লিখিব পাৰিম ওৱান ফিফটি ডিগ্ৰী প্ৰতিটো কোণৰ মান এশ পঞ্চাছ ডিগ্ৰী এইটো এটা আনচাৰ আৰু মুঠ কোণৰ সমষ্টি এইটো ওঠৰশ ডিগ্ৰী এইটো আনচাৰ মৰমৰ ছাত্ৰ ছাত্ৰীসকল এতিয়া ভিডিঅ'টো ইমানেই আছিলে পৰৱৰ্তী ভিডিঅ'ত আকৌ লগ পাম এতিয়া ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ